মৰাণত কোভিড পজিটিভ গণসংক্রমণৰ সংখ্যা অধিক বৃদ্ধি। আজি পুনৰ 14 জন কোভিডত আক্রান্ত। মৰাণত দ্রুতগতিত বৃদ্ধি পাইছে কোভিড পজিটিভৰ সংখ্যা। মৰাণত বৰ্তমানলৈকে কোভিডৰ সংখ্যা 174 জনলৈ বৃদ্ধি পাইছে। আজিৰ দিনটোতে মৰাণত কোভিড গণসংক্রমণৰ ফলত মুঠ 14 জনৰ দেহত কোভিড পজিটিভ ধৰা পৰিছে। মৰাণ মহাবিদ্যালয়ৰ ৰেপিড টেষ্টিং চেণ্টাৰত ৰেপিড টেষ্টত আজি মৰাণ জ্যোতিপুৰ 6 নং ৱাৰ্ডৰ 5 জনৰ দেহত কোভিড পজিটিভ ধৰা পৰিছে। উল্লেখ্য যে জ্যোতি 14 জনকৈ লোক গণসংক্ৰমণৰ ফলত কোভিড পজিটিভ হিচাপে চিনাক্ত হৈছে। একাংশ কৰোণা আক্ৰান্ত ৰোগীয়ে জ্যোতিপুৰত হোৱা স্বাৰ্থৰ পৰা গণসংক্ৰমণ হোৱা বুলি উল্লেখ কৰিছে যদিও এতিয়ালৈকে জ্যোতিপুৰত 3-4টা স্বাৰ্থ হোৱাত কোনটো স্বাৰ্থৰ পৰা গণসংক্ৰমণ হৈছে সেইটো সঠিককৈ ক'ব পৰা নাই। আনহাতে খোৱাঙত আজি গণসংক্ৰমণত 9 জন ক্ৰমে জয়ন্ত ফুকন, পাপু দাস, জালিউৰ ৰহমান, দেৱজিৎ বাগচী, অঞ্জলি দে, বাণী দে, অৰুণ কুমাৰ দে আৰু খোৱাং দিখাৰী কিনাৰ শান্তনু গগৈ আৰু মৰাণ তিলৈ FRU-ত কৰ্মৰত স্বাস্থ্যকৰ্মী সীমান্ত বৰুৱা আক্ৰান্ত হৈছে। এই লোককেইজনক কোভিড কেয়াৰ হস্পিটেললৈ প্ৰেৰণ কৰিছে। মৰাণত এতিয়া আতংকই বিৰাজ কৰিছে।